চৌব্বিশৰ পিছত ছাব্বিশৰ অংক, তাৰ আগতে আছে পঞ্চায়তৰ হিচাপ নিকাচ। পঞ্চায়ত আৰু ছাব্বিশৰ অংকক লৈ এতিয়াৰে পৰা বৈঠকত মিলিত বিৰোধী। হয়, চাৰি জুনত ঘোষণা হ'ব দেশৰ সাধাৰণ নিৰ্বাচনৰ ফলাফল। নিৰ্বাচনী ফলাফলত পদ পৰিৱৰ্তন ঘটাৰ সম্ভাৱনা দেখিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই, যাৰ বাবে নিৰ্বাচনী ফলাফলৰ পূৰ্বে বৈঠকৰ পিছত বৈঠক অনুষ্ঠিত কৰিছে বিৰোধী ঐক্য মঞ্চই। প্ৰদেশ কংগ্ৰেছৰ সভাপতিসহ বিৰোধীৰ আন তিনি আঞ্চলিক দলৰ সভাপতি অজিত কুমাৰ ভূঞা, লুৰিণজ্যোতি গগৈ আৰু অখিল গগৈৰ সন্মুখত নিৰ্বাচনী ফলাফলেই নহয়, এতিয়া তাতোতকৈ দূৰলৈ নাও মেলাৰ লক্ষ্য। এক্সচেঞ্জ অফ ভিউজ বুলি ক'ব পাৰে, যিটো আপুনি এই মত বিনিময় আমি ইজনে সিজনক নিৰ্বাচনী প্ৰচাৰ ব্যস্ত থাকোঁতে নিজাববীয়া যিখিনি মতামত আমি মত বিনিময় কথা সুযোগ নাছিলে, সেইকাৰণে এটা মত বিনিময় অনানুষ্ঠানিক আলোচনা, কোনো অপজিচন পাৰ্টি মিটিং বুলি পেলাই আমি পতা নাই। চৌব্বিশৰ পিছত এতিয়া সন্মুখত পঞ্চায়ত নিৰ্বাচন আৰু ছাব্বিশৰ বিধানসভা। পঞ্চায়ত নিৰ্বাচন আৰু ছাব্বিশৰ বিধানসভাত বিৰোধীয়ে কিদৰে আগবাঢ়িব, থাকিবনে বিৰোধীৰ মিত্ৰতা, যাক লৈ চিন্তাত নামিছে বিৰোধীৰ চাৰি সভাপতি। আমি পাৰ্যমানে চেষ্টা কৰিছিলোঁ বিৰোধী একত্ৰিত কৰিবৰ কাৰণে, 1% 2% বা 5% হয়তো আমি ছাকচেছ হোৱা নাই, কিন্তু মই ভাবোঁ যে 90% আমি কৃতকাৰ্য হৈছোঁ। চাৰি জুন আছে, চাৰি জুনৰ পিছত আমাৰ লক্ষ্য হ'ব পঞ্চায়ত নিৰ্বাচন, আৰু পঞ্চায়ত নিৰ্বাচনৰ ক্ষেত্ৰত আৰু আমাৰ পৰৱৰ্তী আমাৰ দলৰ স্থিতি কি হ'ব বিভিন্ন বিষয়বিলাকত, মই ভাবিছোঁ আমাৰ চাৰি জুনৰ পিছত 10 দিনমানৰ ভিতৰত, জুনৰ ছেকেণ্ড উইকৰ ভিতৰত আমি APCCA পলিটিকেল এফেয়াৰ্ছ কমিটি মিটিং পাতিম। পিছে বিৰোধীৰ এনে পৰ্যালোচনাক লৈ সৰব বিজেপিৰ বিধায়ক প্ৰশান্ত ফুকন। গছত কঁঠাল উঠত তেল, নৌ খাওঁতেই চেল বেল। যোৱাকালি যিখন কৰিছে গছত কঁঠাল উঠত তেল, নৌ খাওঁতেই চেল বেল, আজিও হৈছে বৈঠক, সেইটোৱে কৈছোঁ। আৰু কিহৰ কাৰণে মিটিং কৰিছে আপুনি কওক, কোনো আশা নাই, ভৰসা নাই, কোনো কথা নাই, ভাৱনা আগ নাই, গুৰি নাই, কিবা এটা গোটা বস্তু এটাক লৈ পেলাই তেওঁলোকে গৈ পেলাই তাত হোটেলখন গৈছে। এনেই যদি হোটেলখনত কাম নাই বুলি ৰিলেক্স কৰিবলৈ গৈছে তেতিয়াহ'লে মোৰ ক'বলগীয়া একো নাই। চৌব্বিশৰ নিৰ্বাচনী ফলাফল শেষ নহওঁতেই এয়া কিহৰ বৈঠক? শিশু জন্ম নহওঁতেই কোনে স্থিৰ কৰিব পাৰে ল'ৰা নে ছোৱালী? ভৱিষ্যতৰ কোনো অংগ নথকাকৈ এয়া চাৰি সভাপতিৰ অৱসৰ বিনোদন বুলি দাবী বিজেপিৰ বিধায়ক প্ৰশান্ত ফুকনৰ। ক'ৰ পৰা আৰম্ভ কৰিব তেওঁলোকে? আৰে ৰিজাল্টে ওলোৱা নাই, আপোনাৰ বাচ্চা জন্মই হোৱা নাই, আপুনি ল'ৰা নে ছোৱালী কেনেকৈ কথা ক'ব? তেনেকুৱা ধৰণৰ কথা এটা নহ'ল জানো, বস্তুটো ৰিজাল্টটো ওলাই ল'ব দিয়ক। তেওঁলোকে চাৰিজন যে বহিছে, বহি এই কথাবিলাককে আমাক দেখুৱাব খুজিছে যে আমি এটা উই আৰ ইন ৰেডি ফৰ দি গভৰ্ণমেণ্ট। বিধায়ক প্ৰশান্ত ফুকনৰ সুৰত সুৰ মিলাই বিৰোধীক কটাক্ষ আৰু সমালোচনা সাংসদ প্ৰবিত্ত মাৰ্ঘেৰিটাৰ। চাৰিজনৰ পিছত সভাপতি হৈ নাথাকে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা, সেয়ে কংগ্ৰেছৰ সভাপতিগৰাকীয়ে আগতীয়াকৈ হোটেল ৰিজৰ্টত ফেয়াৰৱেল পাৰ্টি গ্ৰহণ কৰা বুলি মন্তব্য সাংসদগৰাকীৰ। তেওঁলোকে লিলি হোটেল, তাৰপিছত আৰু বিভিন্ন চুচুলিন গ্ৰেণ্ড, বিভিন্ন হোটেল ৰিজৰ্টৰ কথা, দিচাং ৰিজৰ্ট, কিন্তু মোক আকৌ বহু কংগ্ৰেছৰ মোৰ বন্ধুৱে কোৱা মতে এইটো আচলতে আমাৰ ছোৱালীক বিয়া দিয়াৰ আগমুহূৰ্তে যেনেকৈ বহু আত্মীয় ঘৰত ভাত খাবলৈ মাতে, ঠিক সেইদৰে ভূপেন বৰাৰ যিহেতু বিদায় আসন্ন, মোটামুটি দলৰ পৰাও আসন্ন আৰু সভাপতি পদৰ পদতো যাবই চাৰি জুনৰ পিছত, গতিকে তেওঁকেতো ফেয়াৰৱেল ট্ৰিট দি আছে বুলি বহুতে কৈ আছে কংগ্ৰেছৰ মানুহে। এনেদৰে চাৰি ৰাজনৈতিক দলৰ সভাপতিয়ে নিৰ্বাচনৰ পিছত পুনৰ একত্ৰিত হোৱাক লৈয়ে আৰম্ভ হৈছে পুনৰ শাসক বিৰোধীৰ আক্ৰমণ প্ৰত্যাক্ৰমণ। গুৱাহাটীৰ পৰা বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।